সকলোকে মই বনস্মিতাই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি এটা খানা খাম। আগতে স্কুলত একেলগে পঢ়া ছোৱালীকেইজনীয়ে ভাবিছোঁ এটা খানা খাম বুলি। বহুত দিন লগো পোৱা নাই যিহেতু। এতিয়া তালৈ যাম, লগৰ এজনী ঘৰতে খানাটো খাম। তেনেহ'লে দেখুৱাই যাম, চাই থাকিব। ভিডিঅ'টো যদি ভাল পায় শেষত কমেণ্ট কৰিব। এতিয়া গৈ লওঁ, বাই বাই। আহি পাই গ'লোহি আমি। এইজনী মুনমিহঁতৰ ঘৰ। হাই ক সুজি, মুনমি হাই ক, পায়েল হাই ক। এতিয়া আমি চব্জি কাটিম। চব্জি কাটি কৰি হ'ল। এতিয়া মুনমিহঁতৰ ঘৰলৈ আহিছোঁ পাস্তাখিনি বনাই নিবলৈ। বনাই আছে দেখাই। আমাৰ চেফ এইটা কচোন কি বনাই আছে। আমাৰ খানা বনি আছে। সুজিয়ে খানা বনাই আছে। তেল গৰম কৰি মাংস বনাই হৈ গ'ল। এতিয়া ডিমৰ তৰকাৰী বনাইছে। এয়া আমাৰ বনাই আছে মিছ চেফ। সুনিতাই পাস্তা ভগাই আছে। এতিয়া আমি 2টা বাজিলে পাস্তা খাম, ভাত খাম পাস্তাত। আমাৰ বাইদেৱে খাই আছে। এতিয়া পাস্তা খাওঁ। লাভ নাই। আমি কলঙৰ পাৰত খাইছোঁ খানা। এয়া কলং। আমাৰ বাইদেৱে ভাত বনাইছে ডেক্সিত, ধোঁৱা খাই খাই। আমাৰ ভাত চাত বনাই হৈ গৈছে। মাংস বনালে, ডিম বনালে, এতিয়া ভাত বনাই আছে তাই। এয়া তেহেঁতে পাচলি কৰিছে কলঙৰ পাৰত। এতিয়া আমি খামগে। 3টা বাজিলে হৈ গ'ল খাব। এতিয়া খাই ল'ম। খাব হৈ গ'ল, এতিয়া খাই লওঁ। এয়াহঁতে খাই আছে। এইফালে এজনী খাই আছে, খোৱা নাই, মোবাইল টিপি আছে। খাই আছে মই স্পেচিয়েল মানুহ কাহিত খাই আছো। আমাৰ খাই কৰি হৈ গ'ল। এতিয়া এইৰ পাল পৰিছে কাঁহী বাতি ধোৱা। তাই কলঙৰ পানীত কাঁহী বাতি ধুই আছে।
हमारा पेट पूजा हो गया, अब हम घर जाएंगे और बाद में बेड पे हम सोएंगे लेट लेट के और हमारा पेट पूजा अच्छे से हो गया। हम लोग ने मांस खाया, डीम खाया, भात खाया, सलाद खाया और बाद में हम लोग ने फोटो तुला और बाद में सब कमीनों ने वीडियो के पक्का में गिरा दिया। আমাৰ খাব হৈ গ'ল, এতিয়া ঘৰলৈ যাম। বাই বাই মুন্নি, বাই বাই। এইটো মুন্মিহঁতৰ আগফালে বনাই লোৱা নিজৰ পুখুৰী। ইয়াত মাছ দিছে, ইয়াত কেতিয়াবা লাগিলে ধৰি পেলাই খায়। নিজে বনাই লোৱা পুখুৰী। এয়া ফুল এতিয়া হৈ গ'ল, আমি যামগৈ চব ঘৰা ঘৰি। এতিয়া বাই বাই, আকৌ লগ পাম। বাই বাই মুন্মি। ঘৰ আহি পালোহি। এতিয়া মুখ হাত ধুই লওঁ। আজিৰ ভ্লগটো ইমানতে সামৰিছোঁ। অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। এতিয়া বাই বাই।